জীবন নদী ঢৌ ধাৰাবাহিকখনৰ অন্তিম এপিছডত আপোনালোকে দেখিবলৈ পাইছিলে যে যিহেতু ৰাহুলৰ মাক আৰু ককায়েকে অনুৰ দেউতাকৰ ওপৰত কেছ দিছে সেইটো কথা ৰাহুলে একেবাৰে ভাল পোৱা নাছিলে সো বন্ধু বান্ধৱীসকল আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোত আমি দেখিবলৈ পাইছোঁ ধাৰাবাহিকখন হ'বলৈ গৈ আছে বহুতে বেছি ইণ্টাৰেষ্টিং কাৰণ আজিৰ প্ৰমোত আমি দেখিবলৈ পাইছোঁ ৰাহুলে ককায়েকক কৈ আছে মই মাথো উখা লৈ থাকিম জিয়াই নাথাকো তাৰপিছতে পুনৰ ককায়েকে ৰাহুলক কৈছে পাগল হৈছ নেকি কি বকি আছ তই এইবোৰ তাৰপিছতে পুনৰ ৰাহুলে কান্দি কান্দি ককায়েকক কৈছে যে মই কি কৰো কি নকৰো একো ভাবিব পৰা নাই দাদা তাৰে পিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ ৰাহুলে ফোনত অনুৰ দেউতাকক কৈ আছিলে আপোনাৰ ছোৱালীৰ বাবে যদি মই সলনি হ'ব পাৰোঁ তেন্তে ভাবি চাওক মোৰ মা আৰু দাদাৰ বেয়াকৈ চিন্তা কৰা মানুহৰ বাবে মই কিমান সলনি হ'ব পাৰোঁ সো বন্ধু বান্ধৱীসকল আজি নিশা 9 বজাত আহিবলগীয়া জীবন নদী ঢৌ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে সো আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব